কৃষ্ণ কৃষ্ণ হৰি আৰু ৰাম একাদশ স্কন্ধৰ কৃষ্ণ উদ্ধৱ সংবাদ এই অধ্যায়টিৰ দ্বিতীয় অংশ আমি পশু ভগৱন্তৰ শিশ্যনত সোধাইছিলোঁ আৰু আপোনালোক মহা মহন্ত আপোনালোকে এই ভাগত ভগৱন্ত কৃষ্ণৰ একান্ত ভক্ত গুৰুজনাৰ একান্ত সেৱক আপোনাহৱৰ শ্ৰীচনলৈ আমি এই ভিডিঅ' ভাগ শ্ৰৱণ কীৰ্তনৰ ভিডিঅ' ভাগ আমি আগবঢ়াই দিবলৈ ওলাইছোঁ এই ভিডিঅ' ভাগ প্ৰভু ভগৱন্ত কৃষ্ণই উদ্ধৱক ভকত আৰু ভক্তি তাৰ বিষয়ে ৰহস্য তত্বপূৰ্ণ বহুত আৱশ্যকীয় কিছুমান কথা কৃষ্ণ বৈকুণ্ঠ প্ৰয়াণ হোৱাৰ প্ৰাকমুহূৰ্তত পৰম বান্ধৱ উদ্ধৱক কৈ থৈ গৈছে প্ৰভগৱন্ত কৃষ্ণই ভকতনো কোন ভক্তি প্ৰিয় কৰিব লাগে এই বিষয়ে পৰম বান্ধৱ উদ্ধৱক কৈ থৈ গৈছে একাদশ স্কন্ধৰ কৃষ্ণ উদ্ধৱাদ এই অধ্যায় দি প্ৰকৃতাৰ্থত উদ্ধৱক কোৱাৰ চলেৰে আমাক সমস্ত নৰলোকলৈ এই বাৰ্তা প্ৰেৰণ কৰিছে আৰু তাকেই আনি আমাৰ কৃপালু গুৰুজনে ভাগৱতৰ শ্ৰীমদ ভাগৱতৰ একাদশ কন্ধৰ কৃষ্ণ উদ্ধৱ সংবাদ এয়া অধ্যায়িত লিপিবদ্ধ কৰিছে আৰু আমাৰ শ্ৰৱণ কীৰ্তনৰ কাৰণে কৃপালগুৰুজনাই দি থৈ গৈছে আৰু তাকেই আমি পাঠ কৰি যি পাইছোঁ তাকেই আপোনালোকক অৱগত কৰিছোঁ পাঠে তাকেই ক'ব ভকত আৰু ভগৱন্তনো কি ভকত আৰু ভক্তিনো কি এই কৃষ্ণৱদ্ধৱ সংবাদৰ এই দ্বিতীয় অংশটি দ্বিতীয় অংশটিত তাকেই ক'ব সেই শ্ৰাৱণ কীৰ্তনৰ ভিডিঅ'টো আমি আপোনালোকৰ শ্ৰীচনলৈ আগবঢ়াই দিবলৈ ওলাইছোঁ এতিয়া হয়তো কাই বাক্য মন চি নম সংযম সুসঞ্চাৰ শব্দ ব্ৰহ্ম অনেকখিনি হুলভ্ৰান্তি হৈ যাব পাৰে সমস্ত ভুল ভ্রান্তির আমি আপনার শ্রীচন ক্ষমা প্রার্থী অজানিতে আমার রয়ে বাবে আমি আপোনালোকৰ শ্রীচণরে হভা জনাইছো যদি ভুল ভুলভ্রান্তি রয়ে যায় আমরা আপনার নিজের সন্তান হিসাবে আঙুলিয়াই দিব আমি আপনাদের আগে হিরত আমি আগুৱাই গিয়ে থাকিম এতিয়া আমাৰ কৃষ্ণ উদ্ধৱ সংবাদ এই দ্বিতীয় অংশ ভকত আৰু ভক্তি কি পৰম বান্ধৱ উদ্ধৱক ভগৱন্ত কৃষ্ণই কৈ থোৱা এই ভিডিঅ'টো আমি আগবঢ়াই দিছোঁ কৃষ্ণ কৃষ্ণ হৰি ৰামপদ বাসন্দৰম দি যাই মোক নাপায় অধমধু গতি নচাৰই কৰ্মক সুখ দুখ ৰাতি দিনে জ্ঞানতো নাইকে গতি ভকতি বিহীনে আনে নজানয়হিত বেদৰ বিচাৰ হেতে কেৱল কতি পন্থ সন্মত আমাৰ ভকত জনৰ যেন সুখ বিপৰিত স্বপ্নত মদকৈ জ্ঞানী কণী কদাচিত বায়া মোক মনতহয়ী ঘকী সুখ ময় সুধি ঘ জানি মোক ভকতসকলে দেখে মিছা ইন্দ্ৰ ব্ৰাহ্ম বদ কো নকৰে মনেহিছা মোকোদি পৰমবাটো হেৰি দাই ময়িনে ভকতৰ প্ৰিয় ভান নাই ব্ৰহ্মাঘৰ সলায়ো দলক্ষ্মী প্ৰিয় যায় পৰম সুন্দৰ মোৰ দেখাকে নে গায়া অধিকাতে তুমি প্ৰাণপ্ৰিয়তম নাহি আন বান্ধৱ তুমি হমৌ ভকতে হে জনা মোৰ পৰম বান্ধৱ ভকত জনৰ ময়ী সুহি দৌদবৌ ময়ী বিণে ভকতে নিচিন্ত কিছু জ্ঞানৌ ময়ো ভকত পৰে নাজানোহান ভকত সমান হি মোৰ কোন আছে ময়ো মহাভকতৰ সুৰু বাছে বাছে মোৰ উদৰত আছে ব্ৰহ্মাণ্ড যতে কৌ ভকতৰ ধূলা মৰি পবিত্ৰ প্ৰত্যেক উত্তম ভক্তৰ কথা থাকো ক সম্ৰতি আহাম্য ভকতৰে শুনাম অহামতী ৰবে মোহে কামে কু দেৱী কয় কোষে নতুৰ ভকতকো দুখে আমৰ্থ ভকতি হাতী একো নচাৱে ভকতক পালয় পুত্ৰক যে ন মে ভকত মাহত কহিও নাপায়হি মা ভকত শুনা হকী আশ্বৰ্য মহীমা কৰই মূতা ভকতি জনবিস্তিহিতে তথাপিতহতে একোৱে নাবাচে বাবুণ্য যত আছে জ্ঞান শুদ্ধ দেৱদাদী নেদৈমতী মহাদুৰাজাৰু গৰৈ আমাদ ভগতি সেহে পৰমহাদু জান মহ যিহেতু আমাক মাদৱ কৰিলে নিশ্চয় এতেকে নোচুৱৈ পাপে পুণ্য কলে বৰৌ পৰম মুক্তিৰ পাত ভৈলাহীটো নৰ পুত কি পণ্ডিতে যদি নামানে ইহা কৌ ঢোলকো বায়ু দাসুন্দা তাৰ বা কৌ দৌৰা চাৰো তৰ ইয়াতো কোনো চিত্ৰ চান্দালকো কৰই মোৰ ভকতি প্ৰবৃত চাৰি উভেন ৰ তত কৰিয় নিশয়ৌ অৰ্জুনত গীতা তক হিচা কৃপাময়ৌ তপজন্য়াক মহাদানে নপা এয়া মাক সাংখ্য যুগত জ্ঞানে ভকতি মাত মোক কৰৈশ্যৌ পঢ়িলো ধব ইটো তোমাত শৈশ জগতৰ ধৰ্ম কৰ্ম কৰো কলে মোক আত্মা বুলি যিটো জানে যোগ বলে তথাপি পবিত্ৰতাৰ নুহি তনুচিত এৰাই মৃত্যু ভয় জ্ঞানী কৰ্মী কদাচিত প্ৰেম ভকত চিত শুনি শুদ্ধ হৰি হৰি বুলন্তক যাৱে চৱে মোৰকথা শুনতে শৰীৰৰ ৰোমাঞ্চিত জনাতম পবিত্ৰ ভৈল চিত প্ৰেমদ বেচি তে আদি গদগদ মাহানী গতু হাঁহই কটু কান্দৈ মোক প্ৰিয় মাহানী লাজৰেৰি গাঁৱই গুণ নাচে আনন্দ জগত প্ৰবৃত কৰে হেৰিহে মোক লাৰী প্ৰেমহু বজি লজাৰ মনে নেৰুতাৰ হৃদয় কবি সকী সৰ্বক্ষণে